Moscow Swagatom Janaisa Munisa said Druta Hongbad. Lukoba Nirbason of BJP Parsari for Odikahon Pordabi Kendrick Grihomontri, Amit Shah, Rutapa Janirbason of Hotko Odikahon Pabuliatmo Bistaki, Kendrick Grihomontri, Lukoba Nirbason or Hon Hondor for Congress of Beard Dead of Hestra Akromonat Mokho Til Guahati. BJP Rapki Bar Charles of Parmission of Lu, Congress, Rise of Bull Dot Diar, Obijo, Grihomontri, Sarikahon Puar Pisa, BJP Hongrokanor, Onto Pelabuli of Proposar Solace Bully Gurtor, Obijo, Tulia, Mitrahekole, Congress of Ekotapur Pitihin, Totohin. Hongrokanok Lu, Congress of Beard Hakromonat Mokho, Kendrick Grihomontri, Amit Shah, Hongrokanok Lu, Congress of BJP Beard, Rise of Bull Dot Toddy, Bipote Porisalito Kori. Besides the bully, Montebello Corisa, Locote College, ST, SC, OBC, Hunger Canner Babe, Purna Homorton as the BJP. Defake video clue, Congress of Beard, Heavy Stroke, Montebello, Kendra Graham Montre, Hongbabella, Defake video, Aruprocrito, video, Dequai Beauty, Carsaji's Posta Corridor. Defake video clue, Congress, BJP, Rakromon, Proctacromon, social media, Joriote, video, Bona, Manu, Bottam Kora, BJP, expert bully, Kotaki Corisa, Congress or Hobati Malikar Jun Kargi. Amit Shah Bahon, Bikrito Korakanda, Punar Dujana Gretar, Homer Congress Seta, Rutam Singer Pisa, Ahmedabad Aroke, Gretar Kurle, Dubijukta, Krita, Bijukta, Dujana Facebook, Amit Shah Bikrito Kora, Bahon Share Kurisele. Ahmedabad Aroke, Jalat Purse, Satish, Bansola, Aru RB, Boria, Dujana Gretar Kurse, Vidha, Jignesh Pevani, Bektiko, Ohio, Satish, Bansola. অসমত অধিকমিয় 12 খন আখন লাভ কৰাৰ দাবী কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে অসমত বিজেপিয়ে কোনো ঋণাত্মক ভোট পোৱা নাই বুলিও মন্তব্য কৰিলে আৰু অসমত আখনৰ সংখ্যা বাঢ়িব বুলিও কলে অমিত শাহে দক্ষিণ ভাৰততো বিজেপিৰ ভাল ফলাফল হ'ব বুলি দাবী অমিত শাহৰ মঙ্গলবাৰে সংবাদমেলত কৰ্ণাটক তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশ বিজেপিৰ ফলাফল ভাল হোৱাৰ কথা কৰিলে দাবী Amitya Riberly, Sposto, Congress of Isakinota, Homosti Dutta Congress, Etia Party in Han Koribon, Waraklo, Kedrogram Montreal, Montebello, Arub, Outer Prodi Hot, a Homer Congress of Duga, Sabe Porisit of Homosteri Polan Korabuli, Rahul Gandhi Kotakio. Homogradicot and Poporton Korahobo, UCC, Guati, Hukona, Kedrogram Montreal, Basra, Hobon, the Sito Hong Badmelo, Amitya Hekole, Homogradic Horbabi, Honi, Ain Homolakipo. Arun Kedrogram of Jello Bora, Hotia Horton to Koris and BJP Sorker, Hong Badmelo, Hambadiko, Prosak, and cannot chat for like Kedrogram Montreal, Dilit up Sorker, Hoka, Homer Kenneko Kendra Sorker, Dilim Kimontri Jello, Hotia Horton to Koribo Parabuli, Lutai Prostop. Congress or Starrod Muslim League or Prohava Assembly, Prodhan Montre News 18 or Group Editor in Chief Rahul Joshi, Honukot Montebello, Akbar Hassel, Prodhan Montre, and Montebello Protikia Prokakura, Beardy Dolapoti, Barney Basana Congress of Half Fala Polhobo, Bully Montebello. BJP Sarkar did not record detail Harbusa, Hamari, Homerica, Honman Potman, Bihu Henre, Honmanito, ACP Neta, Sharad Paware, NCP Neta, Sharad Paware, Bodhi, Dekor Notun, Putin Hoi Police, Bulikora Homalosanar, Uttar D, Prodhan Montri Modi, Kole, Moite Honman Kuru. অবহেকল কর্ণাটকৰ সংকট ব্ৰজল ৰেৱান্নাক দলৰ পৰা নিলম্বন কৰিছে জেডিএছে জনতা দল সেকুলাৰৰ নেতৃত্ব সংবাদমেল পাতি ৰেৱান্নাক নিলম্বন কৰে একে সময়তে ৰেৱান্নাক দলে কাৰণ দৰ্শোৱাৰ জাননী দিছে হেউতিয়া কৈ ব্ৰজল ৰেৱান্নাৰ জোনো কেলেংকাৰী ফাদিল হৈছে কর্ণাটকৰ হাসান সমষ্টিৰ সংকট ব্ৰজল ৰেৱান্নাই বিভিন্ন মহিলা জোন উৎপীড়ন চলায় হাজাৰৰ অধিক ভিডিঅ ভাইৰেল হৈ পৰাৰ তথ্য আহিছে পুহৰলৈ এবাৰো জেডিএছ তথা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ব্ৰজল ৰেৱান্না যথেষ্ট প্ৰতিক্ৰিয়া অব্যাহত আছে ঘটনাক লৈ একচুৱেলি হোৱা বিতৰ্কৰ মাজতে দেখান্তৰিত হয় ব্ৰজল জাৰ্মানীলৈ পলায়ন কৰিছে জোন কেলেংকাৰী হৈতে জড়িত ব্ৰজল ৰেৱান্নাক লৈ জেডিএছৰ লগতে বিব্ৰত হৈ পৰিছে বিজেপি অবহেলাত ৰেৱান্নাক নিলম্বন কৰাৰ লগতে জেডিএছ নেতৃত্ব চৰকাৰক উচিত তদন্তৰ দাবী কৰে গোৱালপাৰ ৰংজুলিত এখন নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মঙ্গলবাৰে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী মন্ত্ৰালয়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ পেণ্ডেলৰ ওপৰত উঠিল এটি কিশোৰ লগে লগে মাইক্ৰফোনতে কিশোৰী ৰভাৰ পৰা নামিবলৈ আহ্বান জনালে ৰাইজৰ মাজত পৰি যোৱাৰ আশংকা এনেদৰে কিশোৰজনক আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিদিনে ধাৰাবাহিকভাৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙ্গলবাৰে মহানগৰীৰ ৰাজগড় বিহুতলি মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ মঙ্গলবাৰে বিয়লি মহানগৰীৰ আৰ্য খেলপথাৰত আন এখন নিৰ্বাচনী সভাত অংশ মুখ্যমন্ত্ৰীগৰাকীয়ে ল'ব হাতবেৰি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰীগৰাকীৰ গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ অভিযান মঙ্গলবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই এটা গুৰুত্বপূৰ্ণ সমষ্টিত মহাৰাষ্ট্ৰৰ লাতুৰত মুখ্যমন্ত্ৰী ক্ষমা কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে অনুষ্ঠিত কৰিলে বিশাল নিৰ্বাচনী সভা লাতুৰত বিজেপিৰ প্ৰাৰ্থী সুধাকৰ সাৰংগীৰ হৈ প্ৰচাৰ কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে তেলেংগানাৰ আলাদুৰ সমষ্টিত বিশাল নিৰ্বাচনী সভাত ভাগ ললে প্ৰধানমন্ত্ৰী গৰাকীয়ে এবাৰ তেলেংগানা বিজেপিয়ে ৰাজ্যখনৰ দলীয় মুৰব্বী তথা কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডীক প্ৰাৰ্থিত্ব প্ৰদান কৰি বিজেপি ধোঁৱা নিবলৈ চেষ্টা কৰিছে প্ৰধানমন্ত্ৰীয়ে
পুনৰ ৰকিবুল হুছেইনৰ বিৰুদ্ধে আক্ৰমণাত্মক বদৰ দিনাজপাল সোমবাৰে নিশা নিৰ্বাচনী প্ৰচাৰ চলাই ৰকিবুলক জিৰো বনাই ধুপুৰীৰ পৰা বিদায় দিয়াৰ হুংকাৰ ৰাজপলৰ ৰকিবুলৰ লগতে নাম নোলোৱাকৈ দুই গগৈ গাদাৰ আখ্যা দিলে বদৰ দিনাজপালে অখিল গগৈৰ লগত গৌৰৱ গগৈকো তীব্ৰ সমালোচনা এ আই ডি এফৰ মুৰব্বীৰ আমাৰ হাতৰ ভেটি পেটলা গাঁৱত দিনত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি নিশাও মোবাইলৰ পোহৰতে কৰিলে প্ৰচাৰ আজমলে গুৱাহাটী লোকসভা সমষ্টিত টিকট দি এতিয়া নিৰ্বাচনী প্ৰচাৰ মীৰা বৰঠাকুৰৰ হৈ চলাবলৈ সময় দিয়া নাই কংগ্ৰেছৰ হাইকমাণ্ড মীৰা বৰঠাকুৰে নিজাববীয়াকৈ প্ৰচাৰ অব্যাহত ৰাখিছে মীৰাৰ কাষত দেখাও নাই ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী মালিকাৰ্জুন খাৰ্গে আনকি গৌৰৱ গগৈৰ দৰে নেতা বুধবাৰে অসমলৈ আহিব প্ৰিয়ংকা গান্ধী বুধবাৰে ধুবুৰী লোকসভা সমষ্টিত প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ অভিযানত ভাগ ল'ব তৃতীয় পৰ্যায়ৰ শাসক বিৰোধী তুংগত নিৰ্বাচনী প্ৰচাৰ অহা 7 মে'ত গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত ভোটগ্ৰহণ শেষ যুঁজত নামি পৰিছে শাসক বিৰোধী ৰথী মহাৰথীসকল বৰপেটাত ফণীমুকন চৌধুৰীৰ হৈ প্ৰচাৰ ৰঞ্জিত দাসৰ লালমাটিৰ মঙলবাৰে অনুষ্ঠিত হয় গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী সভা সভাত উপস্থিত থাকে অৰুণাচল প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী নাবাম টুকি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে ৰাইজৰ দলৰ নেতা দক্ষিণ হালমৰাত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে চলাইছে নিৰ্বাচনী প্ৰচাৰ দক্ষিণ হালমৰাৰ বীৰ সিঙত মিত্ৰজোঁট ৰগপ দলৰ এখন বিশাল নিৰ্বাচনী সভাত অংশ ললে মন্ত্ৰীগৰাকী আৰু জাভেদ ইছলামৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰে বৰপেটা লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীমুকন চৌধুৰীৰ হৈ প্ৰচাৰ চলাইছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বজালিৰ সংখ্যালঘু অঞ্চলৰ গাঁৱে গাঁৱে গৈ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীমুকন চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰীগৰাকীয়ে গুৱাহাটী লোকসভা সমষ্টিত বিজেপিয়ে 5 লাখৰ ভোটৰ ব্যৱধানত জয়লাভ কৰিব আনহাতে বৰপেটা লোকসভা সমষ্টিত 3 লাখতকৈ অধিক ভোটৰ ব্যৱধানত জিকিব বুলি মন্ত্ৰী ৰঞ্জিত দাসে কৰিছে দাবী বৰপেটা ৰোডৰ নগৰ মণ্ডলৰ বিজেপি কাৰ্যালয়ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত যোগদান কাৰ্যসূচী অনুষ্ঠিত এই কাৰ্যসূচীত পৌৰসভাৰ নিৰ্দলীয় প্ৰাৰ্থীসমূহ আৰু আপৰ সামাজিক মাধ্যমৰ ৰাজ্যিক কৰ্ডিনেটৰ কংকন তালুকদাৰসহ অৰ্ধশতাধিক পুৰুষ মহিলাই বিজেপিত যোগ দিলে করিমগঞ্জের প্রিজাইডিং বিষয়ক নিলম্বন করেছে কর্তব্যে গাফিলতি করার নিলম্বন করা হয়েছে প্রিজাইডিং বিষয়া নজরুল হক টাপাদার নামের লাইব্রেরিয়ানজনক তালাতল হাইস্কুল লাইব্রেরিয়ান নজরুল হক 240 নম্বর বিদ্যালয়খনত নির্বাচনের দায়িত্বত আছিল করিমগঞ্জের 240 নম্বর নয়াদহর বিদ্যালয়ের ভোটকেন্দ্রত নজরুল হক টাপাদরে মক পোলর দৃশ্য বন্দী করেছিল মোবাইলত আব্দুল শহীদ নামের পোলিং এজেন্টে ব্যবহার করেছিল মোবাইল ফোন কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীলৈ পোনপটীয়া সমৰ্থন দিছে এমছৱে বি পি এফ সভাপতি তথা বি টি চিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী হাগ্ৰামা মহিলা ৰিকু এন ডি এ প্ৰাৰ্থীলৈ সমৰ্থন কৰিবলৈ আহ্বান কৰিছে এপছ সভাপতি দীপেন বৰুৱে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী জয় হ'ব বুলি মন্তব্য বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বাক্সা দলীয় সভাত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে লগতে কয় যে অহা 7 মে'ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত কোকৰাঝাৰ লোকসভা সমষ্টিত বিজয় হ'ব এন ডি এ সমৰ্থিত প্ৰাৰ্থীগৰাকী ধুবুৰী লোকসভা সমষ্টিত এন ডি এ সমৰ্থিত প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ মানকাছৰত প্ৰচাৰ চলালে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই কালাপানীৰ কে পি আই ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত নিৰ্বাচনী সভাত মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ প্ৰচাৰ অভিযান জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলাই বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ কৰিলে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক পৰাজিত সৈনিক আখ্যা দিছে মন্ত্ৰীগৰাকীয়ে দক্ষিণ কামৰূপৰ সোণতলীত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা মঙলবাৰে সংখ্যালঘু অধ্যুষিত সোণতলীত অনুষ্ঠিত প্ৰচাৰ সভাত অংশ ললে সৰ্বানন্দ সোণোৱালে আৰু সভাত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মিধিৰ হৈ প্ৰচাৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে সংখ্যালঘু লোকসকলক বিজেপি মিত্ৰজোঁটৰ সমৰ্থন আছে আৰু বিজেপি মিত্ৰজোঁটৰ সভাত সংখ্যালঘুৰ বৰ্ধিত উপস্থিতিয়ে সম্পন্ন উৎপন্ন কৰিছে এটা কথা বৰপেটা নিৰ্বাচনী প্ৰচাৰ চলাই দাবী কৰিলে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে বৰপেটা লোকসভা সমষ্টিত নলবাৰী জিলাৰ বিশেষ দায়িত্ব লাভ কৰিয়েই বৰভাগত দলীয় কৰ্মীৰ সৈতে মত বিনিময় সাংসদ দিলীপ শইকীয়াৰ মঙলবাৰে বৰকুলহাটীত উত্তৰ পূব বৰভাগ মণ্ডলৰ কাৰ্যালয়ত উপস্থিত দলীয় কাৰ্যকৰ্তাসকলৰ সৈতে এক বিনিময় অনুষ্ঠানত মিলিত হয় মঙলবাৰে মনোনয়ন পত্ৰ দাখিল কৰিলে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী পীয়ুষ গোৱেলে আৰু মহাৰাষ্ট্ৰৰ উত্তৰ কুম্বাই লোকসভা সমষ্টিটোত বিজেপি প্ৰাৰ্থী পীয়ুষ গোৱেলে দাখিল কৰিলে মনোনয়ন দাখিলৰ পূৰ্বে মুম্বাইৰ প্ৰসিদ্ধ শ্ৰী পুষ্টিপতি গণেশ মন্দিৰত সেৱা আগবঢ়ালে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সুষমা স্বৰাজৰ কন্যা বাসুৰী স্বৰাজে দাখিল কৰিলে মনোনয়ন মঙলবাৰে নতুন দিল্লীৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী বাসুৰী স্বৰাজৰ মনোনয়ন যাত্ৰাত সংগত দিলে কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰী আৰু দিল্লী বিজেপিৰ অধ্যক্ষ গোলাঘাটৰ কুমাৰপট্টিত আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত আহত হৈছে বাবা শ্যাম নামৰ এজন লোক বাবা শ্যাম নামৰ লোকগৰাকীৰ ভৰিত গুলী লাগে সঞ্জীৱৰা নামৰ লোকজনৰ আক্ৰমণত বাবা শ্যাম আক্ৰমণ কৰিছিলে বাবা শ্যামক আৰু সঞ্জীৱৰ পত্নী আৰু বহু লোকক বাবা শ্যামে আক্ৰমণ কৰাৰ উঠিছে গুৰুতৰ অভিযোগ অৱশেষত জামিন লাভ কৰিলে সুকন্যা বৰাৰ আৰু বহিৰ্ভূত গোচৰত অভিযুক্ত হৈ জেললৈ গৈছিল সুকন্যা
ড্রাগসের বিরুদ্ধে হাইলাকান্দিত চলির আরক্ষীর অভিযান মঙ্গলবারে চলাই অভিযানত এখন অল্টো বাহনের পর জব্দ করেছে প্রায় 8600 ইয়াবা ট্যাবলেট গোয়ালপাড়া হিমলিতোলা চোরাং কাঠ সরবরাহের বিরুদ্ধে চলিল অভিযান মঙ্গলবারে নিশা হিমলিতোলার বন বিভাগে অভিযান চলায় জব্দ করেছে এখন চোরাং কাঠ ফর দীপিকা ফ্যান মিজোরামত চলিল ড্রাগস বিরুদ্ধে অভিযান মঙ্গলবারে আসাম রাইফলসে জোখুয়া থার আরক্ষীর বিভাগের সহযোগ চলা অভিযানত 400 গ্রামের অধিক হেরোইন জব্দ করে জব্দকৃত হেরোইনখিনির মূল্য প্রায় 3.17 কোটি টাকা হব রঙিয়ার উদিয়ানা চলি ড্রাগস বিরুদ্ধে অভিযান মানব সরবরাহকারীর বিরুদ্ধে অভিযান চলা হল সোমবারে নিশা তাজু আলী নামের লোকজনের ঘর একটা বন্ধ কোঠালির পর এগারী মহিলা সহ 7 জনক লোকক উদ্ধার করেছে উদিয়ানার ড্রাগস বিরোধী দলটে ড্রাগস বিরোধী দলটোর অভিযানের উমান পায় ঘরের কিন্তু পলায়ন করেছিল মানব সরবরাহকারী তাজু আলী ড্রাগস বিরোধী দলটে গাঁওখানে তন্ন তন্নকে অভিযান চলা অবশেষত মানব সরবরাহকারী তাজু আলীক আটক করে আরক্ষীক সঞ্চাই দিয়ে মহানগরীর নারেঙ্গীর রেল লাইনের সন্ধানহীন হয়েছে সন্তানের এগারী মাতৃ সোমবারে বিয়লি ঘরের উলাই যার পাছরের পর সন্ধানহীন হয়ে আছে মহিলাগী ঘটনা সন্দর্ভত পরিয়ালের লোকে নুনমাটি আরক্ষী থানাত গোচর দিছে কামর সন্ধানত বহিরাজ্যলৈ গৈ সন্ধানহীন ডিব্রুগড়ের টিংখাঙৰ ভালুকমৰা গাঁৱৰ এজন লোক উমাকান্ত বৰা নামৰ লোকজনে 20 এপ্ৰিলত ঘৰৰ পৰা অন্ধ্ৰপ্ৰদেশলৈ যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে নিৰ্দিষ্ট লোকজন একেখন গাঁৱৰে হৰিপ্ৰসাদ ভূমিজ আৰু কাজী নামৰ লোক দুজনৰ সৈতে অন্ধ্ৰপ্ৰদেশলৈ ওলাই গৈছিল মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতি কুম্ভিত মহিলাৰ প্ৰতিবাদৰ মাজতে তীব্ৰ উত্তেজনা মঙ্গলবাৰে ৰাজপথত চাৰিচকীয়া বাহন ৰাখি সেনা আৰক্ষী কনভয়ক বাধা প্ৰদানৰ চেষ্টা কৰিছিলে প্ৰতিবাদী মহিলা কিন্তু প্ৰতিবাদকাৰী বাধা ভেটি আগবাঢ়িল সেনা আৰক্ষীৰ কনভয় রাজপথত প্রতিবাদকারীরা রাইজে উগ্রপন্থী ধারণ করার পরিস্থিতি নিয়ন্ত্রণ করবলে শূন্যলৈ গুলি চালনা করে সেনা আরক্ষীর দলটে অস্ত্রসহ 10 জন লোক নিরাপত্তারক্ষী আটক করার পিছতে পথ অবরোধ করে মহিলা সমাজে সাব্যস্ত করলে উত্তাল প্রতিবাদ বিলাসীপাড়া নির্বাচনী অস্থায়ী শিবিরত হাহাকার পরিস্থিতি ভিন্ন জেলার নির্বাচনের দায়িত্ব পালন করবলে অহা আরক্ষী গৃহরক্ষী জওয়ানসকল চরম বিপদের সম্মুখীন হয়েছে ধুবুরী জেলা আরক্ষী অধীক্ষক আর নির্বাচন বিষয়ার লোকে লঘুণে থাকা জওয়ানসকলের খবর নোলার গুরুতর অভিযোগ শিপাঝাৰৰ দেওমৰ নৈত খাদ্য বিষক্ৰিয়া হৈ 4 জন চিকিৎসাধীন মাছৰ কণী খাই খাদ্য বিষক্ৰিয়াত হোৱাত আক্ৰান্ত পৰিয়ালটোক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় শিৱসাগৰ জিলাৰ এখন অংশখন চৰকাৰী প্ৰাথমিক বিদ্যালয় বন্ধ হোৱাৰ দিশে এতিয়া উপক্ৰম ঘটিছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা একেবাৰে হ্ৰাস পাইছে যাৰ বাবে জিলাখনৰ এখন 9খন বিদ্যালয় আন বিদ্যালয়ৰ সৈতে সংলগ্ন কৰাৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছে বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় নির্বাচনের পিছতে শিবসাগর শতাধিক বিদ্যালয়ত আন বিদ্যালয়ের সঙ্গে একত্রীকরণের সিল মোহর মারিব শিক্ষা বিভাগে ইতিমধ্যে সন্দর্ভত সংশ্লিষ্ট বিদ্যালয়সমূহক অবগত করা হয়েছে ইপিনে ইখনের পিছত ইখনক সরকারি বিদ্যালয় বন্ধ হওয়া উদ্বিগ্ন হয়ে পড়েছে সচেতন মহল ডিব্রুগড়ের চাহ বাগিচা ডায়েরিয়া সংহার ডায়েরিয়াত আক্রান্ত হয়ে দুজনের মৃত্যু ঘটেছে আর এই পর্যন্ত ডায়েরিয়াত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে বহুকেইগী ছয়গাঁর জাহিরপুর সংঘটিত বিধ্বংসী অগ্নিকাণ্ড দুই ভাতৃ জীবন্তে অগ্নিদগ্ধ হয়ে করুণ মৃত্যু অগ্নিকাণ্ডের ঘটনায় গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে মাতৃ অঞ্চু আর বেগম পতি নিশা শুয়ে থাকা অবস্থাতে অগ্নিকাণ্ডের সূত্রপাত মেঘালয়ের রাজপথত বার্নিং ট্রাক 6 নম্বর রাষ্ট্রীয় ঘাইপথত দপদপায় জ্বলি থাকিল এখন রবর ভর্তি ট্রাক ভয়ঙ্কর ঘটনায় অগ্নিদগ্ধ হয়েছে ট্রাকখনের এজন হ্যান্ডিম্যান মরিগাঁওয়ের মিকিরগাঁও লাঠরবড়ীত পথ দুর্ঘটনা দুর্ঘটনা পতিত হয়েছে কেঁচা ইটা কঢ়িয়াই নিয়া বাহনখন অত্যাধিক বোঝা কঢ়িয়াই নিয়ার বাবে দুর্ঘটনা পতিত হওয়ার সন্দেহ করা হয়েছে রহা হরা গাঁত রেলের খুন্দাত প্রাণ হেরালে এগারী লোকে নামনি মোয়া কলংবার যাত্রীবাহী রেলত খুন্দা প্রাণ হেরা লোকজনক রেলের খুন্দাত প্রাণ হেরা লোকজন কটকপুরীর পিয়ল গাঁওখা বলে জানিপরা গেছে যোৱাবছৰ 13 মাইলত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে পথৰ ওপৰতে বাগৰি পৰিল এখন 14চকীয়া গ্যাছ পৰিবাহী ট্ৰাকৰ দুর্ঘটনাত ফলত দীর্ঘ সময়লৈকে বন্ধ হৈ পৰিছিল গুৱাহাটী অভিমুখী পথটো সচলৰ ধৰ্ণাস্থলীৰ উত্তাল প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে শিলহাকুৰ উচ্ছেদিত সাব্যস্ত কৰিলে প্ৰতিবাদ শিলহাকুৰ উচ্ছেদিত ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপনৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী মহানগৰীৰ মাজমজিয়া চৰকাৰী ভূমি দখলত নামিছে মহানগৰীৰ এটা বিশাল বিশেষ চক্ৰ এটা আৰু বৰাগাঁও থকা অসম পৰ্যটন নিগমৰ ভূমি দখলৰ চেষ্টা কৰিছে চক্ৰটোৱে নিশা অন্য লোকৰ চাৰিসীমাৰ ৱাল ভাঙি চৰকাৰী মাটি দখলৰ কৰিছে চেষ্টা যোৰহাট জাতি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ নিৰ্মাণৰ কামত বছৰৰ ডিচেম্বৰ চলিত বৰ্ষৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা পূৰ্বৰ ঠিকাদাৰক অপসাৰণ কৰি নতুনকৈ নিবিদা দিয়াৰ আহ্বান কৰা হৈছে এবছৰৰ ভিতৰত কাম সম্পূৰ্ণ কৰিবলৈ 4টা প্ৰতিষ্ঠানক দিয়া হ'ব দায়িত্ব মাজুলীত পুনৰ ব্যতিক্ৰমী ৰূপত হাৰ্থ্ৰব জুবিন গাৰ্গ সোমবাৰে নিশা প্ৰায় 8 বজাত জেচিবিত উঠি মঞ্চলৈ গ'ল জুবিন গাৰ্গ নেৰানেপেৰা বৰষুণৰ ফলত মাজুলীৰ পূব মাজুলী কেন্দ্ৰ বহাগী উৎসৱস্থলীত বোকাময় হৈ পৰিছিল গোটেই পৰিৱেশ জেচিবিত সংগীতানুষ্ঠানৰ মঞ্চলৈ অনা হল জুবিন গাৰ্গক কটহা বাহ ফুলক লৈ কলিয়াবৰ মহাবিদ্যালয়ত গৱেষণাৰ বাবে শিক্ষার্থীক দিয়া হয়েছে বিশেষ গবেষণার প্রজেক্ট এটা বাহ ফুলাটো সচাকৈ দুর্ভিক্ষর আগজাননী নেকি পারিপার্শ্বিকতা পরিছে নেকি বাহ ফুলের প্রভাব ইয়াকে লো শিক্ষার্থী সকলে কৰিব এটা বিশেষ গবেষণা প্রথমবারলৈ অসমীয়া বোলছবিত অভিনয় করলে নাকারা নামৰ শিল্পী করিশ্মা নাথে রাজেশ পিঙিয়ার স্বর্গর রথ নামৰ ছবিখনৰ এটি গীতত অভিনয় করা দেখিবলৈ পোৱা গৈছে নাকারা নামৰ শিল্পীগৰাকী জুন মাহত মুক্তি লাভ কৰিব ছবিখনে
গহপুৰৰ পানীগাঁও ভকতসকলে ৰোপণ কৰিলে 300 জোপা গছপুলি গহপুৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গহপুৰ পানীগাঁৱৰ পথত ৰোপণ কৰিছে বিভিন্ন প্ৰজাতিৰ গছপুলি পৰৱৰ্তী সময়ত অসমৰ বিভিন্ন প্ৰান্তত 90 খন গাঁৱত এনেদৰে বৃক্ষৰোপণ কাৰ্যসূচী লোৱা হ'ব দৰঙৰ খাৰুপেটিয়াত খেতাসৰ গাঁৱৰ নিবাসী আশাদুল্লাহ ফাৰুকীয়ে দৰঙৰ ৰাজপথত লৈছে স্কেটিঙৰ এটা আনন্দ আশাদুল্লাহে হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ সময়তে লৈছিল স্কেটিঙৰ প্ৰশিক্ষণ মঙ্গলবাৰৰ পৰা পুনৰ আৰম্ভ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বিগত দুটা দিন বন্ধ হৈ আছিল ফেৰী সেৱা পুনৰ ফেৰী সেৱা চলাচল হোৱাত যাতায়াতত কিছু সকাহ পাইছে যাত্ৰীয়ে পাঠশালা শিক্ষক কুমুদ কলিতাই চাকৰি জীৱনৰ অন্তিম দিনা 1,00,000 টকাৰ গ্ৰন্থ প্ৰদান কৰিলে বিদ্যালয়ত প্ৰীতি শিক্ষকৰ বঁটাৰে সন্মানিত কলিতাই মঙ্গলবাৰে এখন সভাত গ্ৰন্থখিনি স্কুলত জমা দি সকলোকে চাকৰিৰ শেষৰ দিনা কিবা হলেও কৰিবলৈ আহ্বান জনালে অৰুণাচলত দেখিবলৈ পোৱা গ'ল প্ৰথমগৰাকী মহিলা বাছ কণ্ডাক্টৰ অৰুণাচলৰ লেপাৰাডা জিলাৰ দাৰিগাঁৱৰ মিছ টুংগম ৰিবা নামৰ উচ্চ শিক্ষিতা মহিলাগৰাকীয়ে যাত্ৰীবাহী বাছ কণ্ডাক্টৰ হিচাপে কাম কৰিবলৈ আৰম্ভ কৰিছে অটনগৰী বৰপেটাত সাংস্কৃতিক কৰ্মী অধৰ চন্দ্ৰগায়নৰ পৰলোক মৃত্যু সময়ত অধৰ চন্দ্ৰগায়নৰ বয়স আছিল 83 বছৰ আৰু জি এম চি এইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু সাবটিলে তেওঁ 15 মে'ত অন্ত পৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 2023-24 পৰ্যটন বৰ্ষটো মঙলবাৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অন্ত পৰিল হাতী চাফাৰীও আৰু অন্তিমটো দিনত বাগৰি বনাঞ্চলৰ ব্যক্তিগত হাতী চাফাৰী পৰিলক্ষিত হ'ল অভাৱনীয় এটা ভিৰ শৰীৰত এশিঙীয়া গঁড়ৰ প্ৰতিচ্ছবি টেটু কৰি কাজিৰঙাত উপস্থিত এগৰাকী বিদেশী পৰ্যটক মিটিয়াছ ৰগাৰ নামৰ ছুইডেনৰ পৰ্যটকগৰাকীয়ে শৰীৰত টেটু কৰি লৈছে এশিঙীয়া গঁড়ৰ প্ৰতিচ্ছবি কোকৰাঝাৰ নিখিল বড়ো ছাত্র সন্থাৰ সম্বৰ্ধনা কাৰ্যসূচী চলিত বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰথমটো 10টা স্থানপ্ৰাপ্ত 14গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱাৰ লগতে কমল কুমাৰ ব্ৰহ্ম দেৰহাছাত পান্থা বঁটা প্ৰদান কৰা হয় বাক্সা আংগাৰধুৱাত মৰেল পুলিচিঙৰ আন এটা ঘটনা দলবদ্ধ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সনাতন ৰাজবংশী নামৰ এজন যুৱক ধাৰলৈ দিয়া টকা আনিবলৈ যাওঁতে যুৱকজনক চোৰৰ সন্দেহত 9-10 জনীয়া এটা যুৱকৰ দলে লাঠি যোগ লৈ ভয়ংকৰ আক্ৰমণ কৰে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত বৰ্তমান সংকটজনক অৱস্থাত ICU চিকিৎসাধীন হৈ আছে যোৰহাটত সংস্কৃতিৰ সমন্বয় ৰক্ষাৰ উদ্দেশ্যৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আয়োজন কৰা হৈছে ৰঙালী বিহুৰ সন্মিলন আৰু এই সন্মিলনত দলীয় বিহু জয় বিহু মৰাণ বিহু ঝুমুৰ দেউৰী বিহু লগতে বিভিন্ন কলাকৃষ্টি প্ৰদৰ্শন কৰা হৈছে আয়োজন কৰা হৈছে স্থানীয় শিল্পীৰ দ্বাৰা গীতৰ অনুষ্ঠান ৰহম মহাবিদ্যালয়ৰ ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় 12 সংখ্যক উকা আন্তঃৰাষ্ট্ৰীয় আন্তঃজিলা কাৰাটে মাণ্ডলিক প্ৰতিযোগিতা প্ৰতিযোগিতাখনত নগাঁও মৰিগাঁও হোজাই কাছাৰ আৰু কৰিমগঞ্জ জিলাৰ প্ৰায় 150গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰে পালঘাৰ জিলাৰ নালাচুপাৰা অঞ্চলত ভয়াৱহ অগ্নিকাণ্ড দ্বাৰকা হোটেলৰ সমীপত সংঘটিত হৈছে অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত লাখাধিক টকাৰ সা সম্পত্তি জুই জাগ হৈছে অগ্নি নিৰাপৰকৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয় বিহাৰৰ মেধাপুৰত এক বিশাল ৰোড শ্বত অংশ ললে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তথা JDU নেতা নীতিশ কুমাৰে মাধেপুৰা সমষ্টিটোৰ JDUৰ প্ৰাৰ্থী দীনেশ চন্দ্ৰ যাদৱৰ সমৰ্থনত মঙলবাৰে এক বিশাল ৰেলীত অংশ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং চাইনীয়ে পদপথৰ চাহৰ দোকানত ললে চাহৰ জুতি মুখ্যমন্ত্ৰীগৰাকীয়ে পদপথৰ দোকানত চাহৰ জুতি লোৱাৰ লগতে তাত উপস্থিত থকা স্থানীয় লোকসকলৰ সৈতে ৰাজনীতি সম্পৰ্কত আলাপ আলোচনা কৰিলে এইবাৰ বলিউডৰ আন এখন বায়'পিকৰ কেন্দ্ৰীয় চৰিত্ৰৰ বাছনিত উঠিছে MIT এগৰাকী বিশেষভাৱে সক্ষম শিক্ষাৰ্থী শ্ৰীকান্ত বল্লা নামৰ চকুৰে নেদেখা এগৰাকী শিক্ষাৰ্থীয়ে নিজকে উদ্যোগ স্থাপন কৰি দেশৰ বাহিৰতো ব্যৱসায় চলাই থকাৰ লগতে তেওঁৰ দৰে বহুকেইগৰাকী বিশেষভাৱে সক্ষম যুৱক যুৱতী সক্ষম হৈছে তেওঁ সংস্থাপন দিবলৈও দক্ষিণ আমেৰিকাৰ দেশ পেৰুত ভয়ংকৰ এটা দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই নৈ বাগৰি পৰিল এখন যাত্ৰীবাহী বাছ 650 ফুটৰ তলত পৰিল যাত্ৰীবাহী বাছখন ভয়ংকৰ দুৰ্ঘটনাত 25গৰাকী যাত্ৰীৰ মৃত্যু ঘটিছে লগতে 13গৰাকী যাত্ৰী আহত হৈছে কেৰালাৰ কান্নুৰত ভয়াৱহ পথ দুৰ্ঘটনাত সোমবাৰে নিশা কান্নুৰ পুন্নাচেৰীত এখন বাহন আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ হয় এই দুৰ্ঘটনাত 5জন লোকৰ মৃত্যু ঘটাৰ লগতে ট্ৰাকখনৰ চালক আহত হৈছে ছত্তীশগড়ত মাওবাদীৰ ভয়ংকৰ আক্ৰমণ নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষ 3গৰাকী মহিলাকে ধৰি 9গৰাকী নক্সালবাদী নিহত হৈছে নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তত আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তৰ পৰা নিৰাপত্তাৰক্ষীয়ে এটা AK-47কে ধৰি বিপুল পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ গোলা বাৰুদ বিস্ফোৰক উদ্ধাৰ কৰিছে এই সংঘৰ্ষত নিৰাপত্তাৰক্ষী হতাহত হোৱা নাই সৌভাগ্যক্ৰমে ৰাজ্যৰ উপ মুখ্যমন্ত্ৰী বিজয় শৰ্মাই প্ৰকাশ কৰিছে এইখিনি কথা
গাজিয়াবাদর রাজপথত হঠাৎ এটা গরসিয়া কুকুরার আক্রমণের বলি হল একগৰাকী কলমানি সোয়ালি রাজপথত সাইকেল চলাই থকার সময়তে ভুক্তভোগী কিশোরী গৰাকীক আক্রমণ করেছিল কুকুরটোয়ে আর এই আক্রমণের সময় কুকুরটোর লগত আছিল গৰাকীও ভারতীয় নৌসেনার নতুন মুরব্বী রূপে দায়িত্ব গ্রহণ করেছে দীনেশ ত্রিপাঠীয়ে দিল্লির রাষ্ট্রীয় যুদ্ধ স্মারকত মাল্যার্পণ করে দায়িত্বভার গ্রহণ করলে মুরব্বীগিয়ে মঙ্গলবারে পিতৃমাতৃর পর আশীর্বাদ গ্রহণ করে নৌসেনার নতুন মুরব্বীর দায়িত্ব ললে দীনেশ ত্রিপাঠীয়ে বেঙ্গালুরুর গ্রাহক সুরক্ষা আদালতর এক নির্দেশনা মর্মে 187 টাকা মূল্যর আইসক্রিম দিয়ার দেরি করার বাবে এগারী গ্রাহকক সুইগিয়ে দিবলিয়া হয়েছে 5,000 টাকার জরিমানা 2023 চনের এগারী মহিলার এটা গোচরের রায়দান হিসাবে আদালতে শেহতিয়া নির্দেশ মর্মে সুইগিক জরিমানা বিহিছে দেবেন্দ্র যাদবক দিল্লী কংগ্রেসের সভাপতির দায়িত্ব দিল্লী কংগ্রেসের অন্তর্বর্তীকালীন সভাপতির দায়িত্ব দিয়া হয়েছে যাদবক অরবিন্দর সিং লাভলির দল ত্যাগের পিছতে লওয়া হয়েছে এই সিদ্ধান্ত মোবাইল প্রতিষ্ঠান অ্যাপলে 7 মে মুক্তি করব প্রতিষ্ঠানটির নতুন আইপ্যাড প্রো আর আইপ্যাড এয়ারর মডেল প্রতিষ্ঠানটির 7 মে অনুষ্ঠিত হবলগিয়া লেট লুজ ইভেন্টত মুক্তি করার কথা জানিবলৈ দিছে দুই জুনের পর আরম্ভ হব টি টুয়েন্টি বিশ্বকাপ এবার নর্থ আমেরিকা আর ওয়েস্ট ইন্ডিজত হব টি টুয়েন্টি বিশ্বকাপের ম্যাচ আর টি টুয়েন্টি বিশ্বকাপত এবার বিশ্বের 20টা দলে অংশগ্রহণ করব টি টুয়েন্টি ক্রিকেট বিশ্বকাপের বাবে ভারতের দলের নাম ঘোষণা করেছে পুনের রোহিত শর্মা ভারতীয় দলের নেতৃত্ব প্রদান করা হয়েছে হার্দিক পান্ডিয়া সহ অধিনায়কের দায়িত্ব থাকিব মঙ্গলবার আহমেদাবাদত ঘোষণা করা হয় ভারতীয় ক্রিকেট টিমের নাম উত্তরাখণ্ড সরকারে বাতিল করেছে পতঞ্জলির 14 টাকার সামগ্রীর অনুজ্ঞাপত্র কেবল সেয়াই নহয় পতঞ্জলির দুই মূল ব্যক্তি রামদেব আর আচার্য বালকৃষ্ণর বিরুদ্ধে অপরাধমূলক অভিযোগ উত্থাপন হয়েছে বাতিল করা 14টা সামগ্রীর ভিতর 13টা সামগ্রী পতঞ্জলির দিব্য যোগ ফার্মাসির দেশের 4 রাজ্য গ্রীষ্ম প্রবাহ ভয়ঙ্কর রূপত গরমের প্রভাব অন্ধ্রপ্রদেশ বিহার পশ্চিমবঙ্গ আর উড়িষ্যার প্রচন্ড গ্রীষ্ম প্রবাহ উৎকট গরমের আগন্তুক 3টা দিনলৈকে রেড এলার্ট জারি করেছে বতর বিজ্ঞান বিভাগে আনকি দক্ষিণ উপদ্বীপ অঞ্চলত অহা 5 দিনলৈকে একই পরিস্থিতি অব্যাহত থাকিব বলে আগজাননী দিয়া হয়েছে ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল We'll be right back.